Bonia. Mama, quoi, on y a? Alimon, y a un bon conflit. Où y a commandant à fait. Alors, pas comme le bonheur pour le fait. Alimon, pas comme moi, dans le divan. Et qui ne couvit la bâche. Et qui ne couvit la bâche. Et où j'aime ça. Où j'aime ça. Parce que moi, je suis un peu. আমি জানো যে এটি সমাজৰ আগবাঢ়ি যাবলৈ তেওঁলোকৰ কলা সংস্কৃতি বিকাশ কৰোঁতে বিকাশ হ'ব লাগিব। অলপ আগতে আমাৰ মঞ্চত অসমীয়া সমাজৰ সম্পাদকে খুব ধুনীয়াকৈ ক'লে যে আমি যদি কেনেকৈ আমাৰ জাতিটো আগবাঢ়ি যাবলৈ আমাৰ প্ৰথমে দৰকাৰ হ'ব শিক্ষা। আমাৰ যি সংস্কৃতি, আমাৰ যি কৃষ্টি, তেওঁলোকৰ যি কৃষ্টি, সেইটো তেওঁলোকে নিজকে নিজৰ সদায় মাতৃভাষাক ভাল পাব লাগে। নিজৰ মাতৃক ভাল পাবনে বেলেগ মাতৃক বেয়া পোৱা নুবুজায়। কুঁহিয়াৰসকলৰ তেওঁলোকৰ সংস্কৃতি, তেওঁলোকৰ শিক্ষা, তেওঁলোকৰ মাতৃভাষা তেওঁলোকে শিকক। লগতে যিহেতু অসমত আছে, তেওঁলোকে অসমীয়া ভাষাৰ লগত মিলি, অসমীয়া সংস্কৃতিৰ লগত, সংস্কৃতিৰ লগত মিলি সকলো একাকাৰ এখন ব্ৰহ্মপুত্ৰ লৈ আমি গোটেই যেনেকৈ নদী উপনদী আমি আগবাঢ়ি গৈছোঁ, তেনেকৈ আমাৰ উৰিয়া সমাজৰ নিজস্ব তেওঁলোকৰ বৈশিষ্ট্য সেইখিনি বজাই ৰাখি আগবাঢ়ি যাওক, তাকে মই কামনা কৰিছোঁ। মোৰ খুব ভাল লাগিছে আচলতে। আজি ইয়াৰ পিছত আমি জানো